বিজেপিৰ নেতাসকলে বিৰোধীক সমালোচনা কৰিবই আৰু তেওঁলোকৰ প্ৰত্যেকটো কথাৰ উত্তৰ দিয়াটো আমি উচিত বুলিও বিবেচনা নকৰোঁ। কাৰণ তেওঁলোকে যিধৰণে নিকৃষ্ট পৰ্যায়ৰ ৰাজনীতি কৰে, যিধৰণৰ ভাষাৰ ব্যৱহাৰ কৰে, যিধৰণে বিৰোধীক তুচ্ছ তাচ্ছিল্য কৰে, সেই কথাবিলাক কিন্তু অসমৰ জনসাধাৰণে চাই আছে, দেশৰ জনসাধাৰণে চাই আছে। আৰু বিজেপিক লৈ পেলাই দেশৰ জনসাধাৰণৰ লগতে অসমৰ জনসাধাৰণৰ মাজতো এতিয়া ক্ষোভ আৰু ঘৃণাৰ সৃষ্টি হৈছে। কৰ্ণাটক বিধানসভা নিৰ্বাচনৰ ফলাফলৰ পাছত দেশৰ ৰাজনীতি সম্পূৰ্ণৰূপে সলনি হৈ যাব, বিৰোধী ঐক্যবদ্ধ হ'বলৈ আৰম্ভ কৰিছেই। আৰু কৰ্ণাটকৰ নিৰ্বাচনৰ ফলাফলৰ পাছত এই ঐক্যবদ্ধ বিৰোধীয়ে আৰু শক্তিশালী হ'ব। এতিয়া কথা হৈছে যে 2024ৰ লোকসভা নিৰ্বাচনত অসমত বিৰোধীয়ে কেইখন আসন পাব। আমি এটা কথা স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে বিৰোধীয়ে ঐক্যবদ্ধ হৈ যদি সম্পূৰ্ণৰূপে দলকেইটাই নিজৰ মাজত কমন মিনিমাম এজেণ্ডাৰে আগবাঢ়িব পাৰে আৰু অসমৰ জনসাধাৰণে আস্থাত ল'ব পাৰে তেওঁলোকক, তেন্তেহ'লে অসমৰ ৰাজনীতিত বিজেপি ধূলিচ্ছাত হৈ যাব। বিজেপিয়ে দাবী কৰাৰ দৰে তেওঁলোকে 14খন আসনটো পাছৰ কথাই, তেওঁলোকে 4খন আসনো অসমত পাবলৈ সক্ষম নহ'ব। আৰু এই কথা এইকাৰণেই স্পষ্ট যে উজনি অসমত বিজেপিৰ বিৰুদ্ধে প্ৰবল প্ৰতিষ্ঠান বিৰোধী ঢৌৰ সৃষ্টি হৈছে। বিজেপিয়ে উজনি অসমৰ জনসাধাৰণক প্ৰতাৰণা কৰিছে, নামনি অসমৰ মুছলমান জনসাধাৰণক প্ৰতাৰণা কৰিছে, বিজেপিয়ে অসমৰ খিলঞ্জীয়া জনসাধাৰণক প্ৰতাৰণা কৰিছে। তাৰ পাছতো অসমৰ ৰাজনীতিত বিজেপিক কেনেকৈ প্ৰাসংগিক হৈ থাকিব পাৰে? আজি হিমন্ত বিশ্ব শৰ্মা, পবিত্ৰ মাৰ্ঘেৰিটা বা বিজেপিৰ আন আন নেতাসকলে যিধৰণে দাবী কৰিছে যে তেওঁলোকে লোকসভা নিৰ্বাচনৰ 14খনৰ ভিতৰত 14খন আসনেই লাভ কৰিব, সেই কথাবিলাক আচলতে তেওঁলোকৰ শংকা আৰু তেওঁলোকৰ অসুৰক্ষিত অৱস্থাটোকে প্ৰতিফলিত কৰিছে। তেওঁলোকে ভোটাৰক বিভ্ৰান্ত কৰিবৰ কাৰণে এই কথাবিলাক কৈ আছে, কিন্তু প্ৰকৃতাৰ্থত বিজেপিৰ গণভিত্তি খহনীয়াৰ সৃষ্টি হৈছে। কেৱল মাথো ভোট বিভাজনৰ কাৰণে বিজেপিয়ে যোৱা দুটা নিৰ্বাচনত অসমত সফলতা অৰ্জন কৰিছিলে, কিন্তু অসমত এইবাৰ বিৰোধী ঐক্যবদ্ধ হৈছে আৰু বিজেপিক যিটো দলে সহায় কৰি আছিলে AYDF, সেই দলটো এই ঐক্যবদ্ধ বিৰোধীৰ মৰ্চাৰ পৰা আঁতৰত ৰখা হৈছে। গতিকে এইবাৰ বিৰোধীয়ে ঐক্যবদ্ধ হৈ আছে আৰু বিজেপি AYDFৰ সাম্প্ৰদায়িক ৰাজনীতিক অসমৰ জনসাধাৰণে কোনো কাৰণতেই আস্থাত নলয় বা গুৰুত্ব নিদিয়ে, আৰু তাৰ প্ৰতিফলন 2024ৰ লোকসভা নিৰ্বাচনত প্ৰতিফলিত হ'ব। এটা কথা স্পষ্ট, যদি ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰে, যোৰহাটত যদি অখিল গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰে, তেতিয়াহ'লে উজনি অসমত বিজেপিৰ অস্তিত্বই বিপন্ন হৈ পৰিব। কাৰণ লুৰিণ আৰু অখিল হৈছে অসমৰ খিলঞ্জীয়া জনসাধাৰণৰ নেতা, তেওঁলোক আঞ্চলিকতাবাদ আৰু জাতীয়তাবাদৰ দেশ, সেই দলটো এই ঐক্যবদ্ধ বিৰোধীৰ মৰ্চাৰ পৰা আঁতৰত ৰখা হৈছে। গতিকে এইবাৰ বিৰোধীয়ে ঐক্যবদ্ধ হৈ আছে আৰু বিজেপি AYDFৰ সাম্প্ৰদায়িক ৰাজনীতিক অসমৰ জনসাধাৰণে কোনো কাৰণতেই আস্থাত নলয় বা গুৰুত্ব নিদিয়ে, আৰু তাৰ প্ৰতিফলন 2024ৰ লোকসভা নিৰ্বাচনত প্ৰতিফলিত হ'ব। এটা কথা স্পষ্ট, যদি ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰে, যোৰহাটত যদি অখিল গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰে, তেতিয়াহ'লে উজনি অসমত বিজেপিৰ অস্তিত্বই বিপন্ন হৈ পৰিব। কাৰণ লুৰিণ আৰু অখিল হৈছে অসমৰ খিলঞ্জীয়া জনসাধাৰণৰ নেতা, তেওঁলোক আঞ্চলিকতাবাদ আৰু জাতীয়তাবাদৰ প্ৰতীক। গতিকে তেওঁলোকে যেতিয়া প্ৰতিদ্বন্দ্বিতা কৰিব, এই যুঁজখন বিজেপিৰ সাম্প্ৰদায়িকতাবাদ বনাম অসমীয়াৰ আৱেগ আৰু আঞ্চলিকতাবাদৰ লগত হ'ব। গতিকে বিজেপিয়ে যিধৰণৰ কথা বতৰা কৈ আছে যে কংগ্ৰেছৰ দুৰ্নীতি ভ্ৰষ্টাচাৰৰ কথা কৈছে, কংগ্ৰেছৰ অপশাসনৰ কথা কৈছে আৰু কংগ্ৰেছ দলটোক অসমৰ জনসাধাৰণে আস্থাত নলয় বুলি কৈছে, কিন্তু বিজেপিয়ে মনত ৰখা উচিত যে এই নিৰ্বাচনটো বিজেপি বনাম কংগ্ৰেছ নহয়, এই নিৰ্বাচনটো বিজেপি বনাম অসমৰ জনসাধাৰণ, অসমৰ প্ৰতাৰিত আৰু প্ৰবঞ্চিত জনসাধাৰণে 2024ৰ লোকসভা নিৰ্বাচনত বিজেপিক প্ৰত্যুত্তৰ দিব। আৰু এই কথা স্পষ্ট যে 14টা লোকসভা সমষ্টিতেই বিজেপিয়ে প্ৰবল প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব। বিজেপিয়ে ইমানেই ভয় খাইছে, মই আজিয়েই কৈ থৈছোঁ যে বিজেপিয়ে তেওঁলোকৰ যিসকল বৰ্তমানৰ সাংসদ আছে তেওঁলোকক টিকেট নিদিয়াৰ সিদ্ধান্ত লৈ থৈছে। কিয় ল'ব লগা হৈছে? কাৰণ তেওঁলোকে গম পাইছে যে এই সাংসদসকলক যদি পুনৰ টিকেট দিয়া হয় তেতিয়াহ'লে জনসাধাৰণে তেওঁলোকক আৰু ভোট নিদিয়ে। এই সাংসদসকলে 5টা বছৰত, অৰ্থাৎ বিজেপিৰ সাংসদসকলে 5টা বছৰত তেওঁলোকৰ সমষ্টিত একো উন্নয়নমূলক কাম কাজ কৰিব পৰা নাই, সমষ্টিৰ জনসাধাৰণৰ স্বাৰ্থৰ হকে যুঁজিব পৰা নাই, আৰু সমষ্টিত যিবিলাক সমস্যা আছে সেই সমস্যাবিলাক শক্তিশালী ৰূপত সদনৰ মজিয়াতেই হওক উপস্থাপন কৰিব পৰা নাই, সংসদ পুঁজিৰ ব্যাপক অপচয় হৈছে। গতিকে এই কথাবিলাক জনসাধাৰণে চাই আছে আৰু বিজেপি ইমানেই ভয় খাইছে যে তেওঁলোকে এইবাৰ 14টা লোকসভা সমষ্টিতেই
মিনিমাম 10টা সমষ্টিত তেওঁলোকে বিকল্প প্ৰাৰ্থীৰ সন্ধান কৰিছে অৰ্থাৎ নতুন মুখৰ সন্ধান কৰিবলৈ বাধ্য হৈছে কিয় সন্ধান কৰিবলৈ বাধ্য হৈছে তেওঁলোকে কৈ থকাৰ দৰে যদি বিৰোধী ইমানেই দুৰ্বল তেতিয়াহ'লে তেওঁলোকে তেওঁলোকৰ সাংসদকিজনকে টিকেট দিব লাগে সেই সৎসাহস কিয় বিজেপিৰ নাই এইকাৰণেই নাই কাৰণ বিজেপিয়ে গম পাইছে যে তেওঁলোকৰ বিৰুদ্ধে প্ৰতিষ্ঠান বিৰোধী ঢৌ আহিছে আৰু তেওঁলোকৰ গণভিত্তি লাহে লাহে ব্যাপক খহনীয়াৰ সৃষ্টি হৈছে আৰু যিহেতু বিৰোধী ঐক্যবদ্ধ হৈছে এবাৰ ভোট বিভাজন হোৱাৰ সম্ভাৱনা কম আৰু ঐক্যবদ্ধ বিৰোধী যদি একত্ৰিত বা অৱয়ৱে ৰাইজৰ ওচৰলৈ যাব তেতিয়াহ'লে ৰাইজেও বিজেপিক পৰাজিত কৰাৰ সম্ভাৱনা দেখিব আৰু ঐক্যবদ্ধ হৈ পেলাই বিৰোধী শক্তিক ভোট দিব যাতে বিজেপিৰ অপশাসন বিজেপিৰ দুৰ্নীতি ভ্ৰষ্টাচাৰ আৰু সাম্প্ৰদায়িক ৰাজনীতিৰ অন্ত পেলাব পাৰে গতিকে এই কথাবিলাকৰ পৰা এটা কথা স্পষ্ট প্ৰবৃত্ত মাৰ্ঘিতাই যিমানেই দম্ভালৈ নামাৰক যে লুৰিনে পঞ্চায়ত নিৰ্বাচনো জিকিব নোৱাৰে আজি হিমন্ত বিশ্বই যিমানেই দাবী নকৰক যে এইবাৰ বিৰোধী সন্ধান কৰিবলৈ বাধ্য হৈছে তেওঁলোকে কৈ থকাৰ দৰে যদি বিৰোধী ইমানেই দুৰ্বল তেতিয়াহ'লে তেওঁলোকে তেওঁলোকৰ সাংসদকিজনকে টিকেট দিব লাগে সেই সৎসাহস কিয় বিজেপিৰ নাই এইকাৰণেই নাই কাৰণ বিজেপিয়ে গম পাইছে যে তেওঁলোকৰ বিৰুদ্ধে প্ৰতিষ্ঠান বিৰোধী ঢৌ আহিছে আৰু তেওঁলোকৰ গণভিত্তি লাহে লাহে ব্যাপক খহনীয়াৰ সৃষ্টি হৈছে আৰু যিহেতু বিৰোধী ঐক্যবদ্ধ হৈছে এবাৰ ভোট বিভাজন হোৱাৰ সম্ভাৱনা কম আৰু ঐক্যবদ্ধ বিৰোধী যদি একত্ৰিত বা অৱয়ৱে ৰাইজৰ ওচৰলৈ যাব তেতিয়াহ'লে ৰাইজেও বিজেপিক পৰাজিত কৰাৰ সম্ভাৱনা দেখিব আৰু ঐক্যবদ্ধ হৈ পেলাই বিৰোধী শক্তিক ভোট দিব যাতে বিজেপিৰ অপশাসন বিজেপিৰ দুৰ্নীতি ভ্ৰষ্টাচাৰ আৰু সাম্প্ৰদায়িক ৰাজনীতিৰ অন্ত পেলাব পাৰে গতিকে এই কথাবিলাকৰ পৰা এটা কথা স্পষ্ট প্ৰবৃত্ত মাৰ্ঘিতাই যিমানেই দম্ভালৈ নামাৰক যে লুৰিনে পঞ্চায়ত নিৰ্বাচনো জিকিব নোৱাৰে আজি হিমন্ত বিশ্বই যিমানেই দাবী নকৰক যে এইবাৰ বিৰোধী ধূলিস্যাত হৈ যাব মই আপোনালোকক এটা কথা কৈছোঁ আৰু আপোনালোকে লিখি ৰাখক যদি বিৰোধীয়ে ভুল নকৰে বিৰোধীয়ে ঐক্যবদ্ধভাৱে যুঁজিব পাৰে তেতিয়াহ'লে ডিব্ৰুগড় আৰু যোৰহাট লোকসভা সমষ্টিত এইবাৰ লুৰিণ জ্যোতি গগৈ আৰু অখিল গগৈ সাংসদ হিচাপে নিৰ্বাচিত হ'ব এতিয়া কথাটো হৈছে লুৰিণ আৰু অখিলে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবনে নকৰিব সেই সিদ্ধান্ত দলে ল'ব বিৰোধী মৰ্চাই ল'ব কিন্তু অসমৰ জনসাধাৰণে আশা কৰিছে যে লুৰিণ আৰু অখিলে প্ৰতিদ্বন্দ্বিতা কৰক কাৰণ বিজেপিয়ে যিধৰণে উজনি অসমক প্ৰতাৰণা কৰিছে উজনি অসমৰ জনসাধাৰণক প্ৰতাৰণা কৰিছে তাৰ প্ৰত্যুত্তৰ দিবৰ কাৰণে অসমীয়াৰ জাতীয়তাবাদ অসমৰ আঞ্চলিকতাবাদ জীয়াই ৰাখিবৰ কাৰণে লুৰিণ আৰু অখিলৰ নিচিনা শক্তিশালী নেতাৰ দিল্লীৰ প্ৰয়োজনীয়তা আছে লোকসভাত প্ৰয়োজনীয়তা আছে কাৰণ অসমৰ সমস্যাসমূহ তেওঁলোকে সঠিকভাৱে শক্তিশালী ৰূপত উপস্থাপন কৰিব পাৰিব অন্ততঃ বিজেপিৰ সাংসদসকলৰ দৰে চৰকাৰৰ দৰমহা লৈ পেলাই ৰাইজৰ টকাৰ দৰমহা লৈ পেলাই সাংসদত শুই বহি দিন পাৰ নকৰে যোৱা 5 বছৰত বিজেপিৰ সাংসদসকলে দিল্লীত গৈ পেলাই লোকসভাৰ কি ধৰণে অসমৰ সমস্যাসমূহ উপস্থাপন কৰিলে সেই কথা অসমৰ জনসাধাৰণে চাই আছে গতিকে এতিয়া নিৰ্বাচন আহিছে আৰু অসমৰ ৰাইজে এটা সিদ্ধান্ত ল'ব আৰু সেই সিদ্ধান্ত বিজেপিৰ বিৰুদ্ধে যাব আৰু ঐক্যবদ্ধ বিৰোধীয়ে এইবাৰ বিজেপিক প্ৰত্যেকটো সমষ্টিতে প্ৰবল প্ৰত্যাহ্বানৰ সৃষ্টি কৰিব আৰু বিৰোধীৰ ঐক্যবদ্ধভাৱে যদি প্ৰতিদ্বন্দ্বিতা কৰে তেতিয়াহ'লে বিজেপিৰ পৰাজয় নিশ্চিত হ'ব।